हे एवरीवन वेलकम टू माय चैनल आज आपनालोकर बाबे लय आहिसु एटा नतुन पद्धतिर मास्क एखन बनाबले आरो मय भाले किखन बनाइसिलु तारे आपनालोकक भिडियो मय एनेके देखाय दिसु एटा आहकसन केने कोइनु बनालु साउ आरो आजि मय आपनालोके सहजते घरते थका एबित बस्तुरे मय बनाइसु आमार जिखन गुरा सला जिखन सालनी थाके हे सालोनी खनर सहायत आपनालुके सर्कल एटा आकी लबो एखन लाइलिन बा आपनालुकर जी कोनो कापुर लबो पारे मोर एखन होइसे रोइजवा एखन लाइलिन होय आरो हे लाइलिनर कापुर एखनत मय एनेकय सालोनी खनर सहायत एटा सर्कल बनाय लैसु कारण एखन हकलुरे घरते थाके हे बाबे मैं एखन व्यवहार करिसु आरो एतिया मैं एतु आकि ललु एतिया मैं एखिनि काटिलम सर्कल तो काटि पेले उलियाय ललु एतिया सर्कल तो मैं माजेरे दुभाजत भाज करिसु साउ जिडाल माजत एडाल आज बहि गैछे ভালদৰে আপোনালোকে জাপি লব আঙুলিৰে প্ৰেছ কৰি দিব আৰু তাৰ ওপৰত আকৌ এটা মই জাপ দি লৈছো আপোনালোকে দেখিছে এতিয়া হৈ গ'ল এটা ট্ৰায়াংগল শেপৰ নিচিনা হৈ গ'ল এতিয়া আমি ইয়াৰ মাজেৰে এনেকৈ কেছিৰ সহায়ত কাটি লম আৰু আপোনালোকক মই বেলেগ পদ্ধতিৰ মাস্ক এখন আগতে আগবঢ়াইছিলো আজি বেলেগ এটা ষ্টাইলত লৈ আহিছো এতিয়া আমাৰ দুটা পাৰ্ট উলাই গ'ল উলোৱাৰ পাছত এতিয়া আমি মাজেৰে কাটি দিম আকৌ এবাৰ দেখুৱাই দিছোঁ আপোনালোকক এয়া চব মাজেৰে এনেকৈ ভাজ এটা কৰি দিয়াৰ লগে লগে এডাল চিনৰ নিচিনা হৈ যায় তথাপিও আপোনালোকে আপোনালোকে স্কেলৰ সহায়ত আঁচ এডাল পাৰি ল'ব পাৰে মাজত আৰু তাৰ পাছত কেছিৰ সহায়ত কাটি ল'ব একেবাৰে মাজতে এয়া দুটা পিচ ওলাই গ'ল এতিয়া আকৌ আমাৰ যিখন আছিলে সেইখনো আপোনালোকে একেধৰণত স্কেলৰ সহায়ত আঁচ এডাল পাৰি ল'ব তাৰ পাছত কেছিৰে কাটি পেলাব এনেকুৱা মাস্কবোৰ পিন্ধিবলৈও ভাল লাগে আৰু বৰ্তমান এনেকুৱা বহুতেই পিন্ধে আপোনালোকে দেখিবলৈ পায় তেতিয়া আমি চাৰিটা পিচ আমাৰ ওলাই গ'ল টোটেল এতিয়া আমাৰ যিখিনি ৰাউণ্ড টাইপৰ শ্বেপ আছিলে তো সেই ৰাউণ্ডখিনি আমি দুটা পিচ একেলগ কৰি লৈছোঁ প্ৰথমে আৰু যিটো ৰাউণ্ড টাইপৰ আছে সেই ৰাউণ্ডখিনি আমি এতিয়া চিলাই দিম আপোনালোকৰ ঘৰত যদি মেচিন নাই তেতিয়াহ'লে আপোনালোকে এইখিনি হাতেৰেও কৰিব পাৰে বেজীৰ সহায়ত আপোনালোকে কৰি ল'ব পাৰে কিন্তু মেচিন থাকিলে অকণমান সহজতে আৰু কম সময়তে হয় এয়া চাওক ৰাউণ্ডকৈ মই এনেকৈ চিলাই দিছোঁ ডাবল চিলাই দি দিব আপোনালোকে ময়ো দি দিছোঁ এই দুটা পিচ আমি এটাচ কৰি লোৱাৰ পাছত এতিয়া আৰু দুখন পিচ যে আছিলে সেই পিচ দুটাও আপোনালোকে এনেকৈ জইন লগাই ল'ব এতিয়া মই জইন লগাই ল'লোঁ লগাই লৈ পেলাই এতিয়া এয়া চাওক আপোনালোকে যিটো চিলাই কৰা পাৰ্ট আছিলে সেইটো মই বাহিৰৰ ফালে উলিয়াই দিছোঁ আৰু যিটো ভাল ছাইড আছে মানে চিলাই নকৰা পাৰ্টখিনি মই ভিতৰলৈ সোমাই দিছোঁ এতিয়া আমি চাৰিওকাষে চিলাই দিব লাগিব আপোনালোকে চাৰিওফালে চিলাই দিব কিন্তু অকণমান এটা গেপ ৰাখিব ময়ো ৰাখিছোঁ আপোনালোকে নিশ্চয় ধৰিব পাৰিছে চাওক মই আধাৰ পৰা চিলাইছোঁ এয়া চাওক আধাৰ পৰা মই এনেকৈ চিলাই গৈছোঁ
আৰু আপোনালোকে যেতিয়া সিলাব তেতিয়া জয়েন দুটা যাতে মাজত পৰে সেইটো লক্ষ্য কৰি পেলাই সিলাব নহলে যদি আপোনালোকে এটা পার্ট জয়েন নকৰা কৈ লগায় তেতিয়া হলে কিন্তু বেয়া দেখিব দুইটা পার্টে জয়েন লগাই লব মাজত পৰিছেনে চাই লব তাৰ পাছত আপোনালোকে এই সারিও কাখখিনি আপোনালোকে সিলাই দিব মই সিলাই ললো আৰু অকণমানকে মই এটা গ্যাপ ৰাখি দিছো এতিয়া ইয়াতে আপোনালোকে ডাবল সিলাই দি লব এসব এতিয়া মই যেটো গ্যাপ এটা ৰাখিবলৈ কৈছিলো সেই গ্যাপটোৰে এতিয়া আমি ভিতৰৰ ভাগটো উলিয়াই আনিম কাৰণ আপোনালোকে তো সিলাই থকা যেটো সিলাই আমি দিছো যত সেই পার্টটো আপোনালোকে এনেকে পিন্ধিলে বেয়া দেখিব গতিকে ভিতরে এনেকৈ উলিয়াই আনিব এটা দেখিবলৈও ভাল হব ইয়া সব মই এটা লুটিয়াই দিলো ইয়া সব দেখিবলৈ ভাল লাগিছেনে বাৰু ইয়া শেপটো খুব সুন্দৰ হৈছে নহয় জানো এতিয়া আমি কি কৰিম জিটো ভাজ আছে সেই ভাজটো ভিতৰলৈ সোমাই দিম সাইডৰ যিটো ভাজ আছে সেইটো এনেকৈ সোমোৱাই দি পেলাই এতিয়া বেজীৰ সহায়ত মই অকণমানকৈ এনেকৈ চিলাই দিম বেজীত সূতা ভৰাই লৈছোঁ লৈ পেলাই এতিয়া এনেকৈ ভিতৰলৈ ভাজটো সোমোৱাই দি পেলাই বেজীৰ সহায়ত চিলাই গৈ আছোঁ চাওক মই এটা গাঁঠিও দি দিছোঁ শেষত এয়া এতিয়া প্ৰথম আমাৰ চিলাইটো হৈ গ'ল এতিয়া মই এইটো ভাজো আমি তেনেকৈ এইটো ভাজ চাওক চিলাই ললোঁ এতিয়া ইয়াৰ ভিতৰেৰে মই ইলাষ্টিক সোমোৱাই দিম কিন্তু ইলাষ্টিকডাল এতিয়া কিমান হ'ব লাগিব চাওক মই এয়া এডাল যিটো ফিটাডাল থাকে সেই ফিটাডালত 23 ইঞ্চ য'ত হৈছে সেই 23 ইঞ্চত মই কাটি লৈছিলোঁ এনেকুৱা ইলাষ্টিক দুডাল এডালত 23 ইঞ্চকৈ আপোনালোকে ৰাখি দিব এতিয়া আমি ভিতৰেৰে ইলাষ্টিকডাল সোমোৱাই দিছোঁ চাওক ভিতৰৰে ইলাষ্টিকডাল সোমোৱাই দি পেলাই এতিয়া এই ইলাষ্টিকডাল আপোনালোকে জইন লগাই পেলাই এটা গাঁঠি দি দিব মই এইটো বেজীৰ সহায়তে গাঁঠি এটা দি লৈছোঁ ইয়া বেজীৰ সহায়ত আপোনালোকে এনেকৈ ভালকৈ গাঁঠি দি ল'ব মই ভালদৰে গাঁঠি দি ললোঁ মন কৰিব যাতে গাঁঠিটো খুলি নাযায় তাৰ বাবে গাঁঠিটো ভালকৈ দিব আপোনালোকে এতিয়া চাওক আমাৰ ইলাষ্টিকটো জইন লগোৱা হৈ গ'ল এয়া এতিয়া আপোনালোকে যিটো ভাজ কৰিছিলে সেই ভাজটোৰ ভিতৰলৈ সেই গাঁঠিটো সোমোৱাই দিব তেতিয়া মানে ভাল দেখিব আৰু বাহিৰত ওলাই নাথাকে গাঁঠিটো এয়া ইলাষ্টিকডাল সোমোৱাই ললোঁ এতিয়া আমি আৰু এটা ভাজ দিম এতিয়া এয়া চাওক আকৌ এটা মই ভাজ দি ললোঁ এতিয়া যাতে ফিনিচিংটো দেখিবলৈ ভাল হয় আৰু লগতে দেখিবলৈও যাতে ধুনীয়া হয় তাৰ বাবে মই এতিয়া চিলাই কৰি ল'ম বেজীৰ সহায়ত এইডাল যেনেকৈ লগালোঁ মই সেইটো ছাইডতো ইলাষ্টিকডাল একেধৰণতে লগাই ল'ম
গতিকে এতিয়া শেষত এটা গাঁঠি দি লৈছোঁ। আৰু আজি যদি ভিডিঅ'টো আপোনালোকে ভাল পাইছে তেতিয়াহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব, লগতে বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব যাতে মই দিয়া ভিডিঅ'বোৰ আপোনালোকে আগতেই পায়। ধন্যবাদ।